নমস্কাৰ বন্ধুসকল, চবত কৈছোঁ যদি পেট এছ'চিয়েশ্যন অসমলৈ চুপ পুপ কোৱালিটি কিছুমান পাপি এভেইলেবল আছে। ভিডিঅ'টো চাই ভাল পাব আৰু ৰেহলৈ চাবলৈ আশা কৰিছোঁ। চুপ পাপ কোৱালিটি লং কোট জাৰ্মান চেফাৰ্ড উইথ কেচে পেপাৰ পাপি এভেইলেবল আছে মোৰ চেলৰ লগত গুৱাহাটীত। গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। চ' হেলগুড কালাকত চাওক, বহুত বেছি ধুনীয়া, বহুত বেছি হেল্ডি, বহুত বেছি এক্টিভ আৰু যি প্ৰাইজত আছে পেট শ্বপতকৈ বহুত কম প্ৰাইচ। আপুনি ক'ব পাৰে যে দিল্লী পাঞ্জাব ছাইডত ব্ৰিডাৰ প্ৰাইচ যেনেকুৱা সেনেকুৱা প্ৰাইজতে এভেইলেবল পাই যাব। চ' তাৰমানে প্ৰাইচটো বহুত বেছি ল' আছে। চ' যাকে লাগে তাকে কথা পাতি আৰু বাকী ডিটেইল লৈ লওক। চেলাই যদি ফোন ৰিচিভ নকৰে আপুনি হোৱাটছআপ কৰিব, মই কৈ দিছোঁ তেখেতে এতিয়াৰ পৰা চব কল এটেণ্ড কৰিব আৰু হোৱাটছআপতো ৰিপ্লাই কৰিব। চ' লাগিলে বন্ধু কথা পাতি আৰু বাকী ডিটেইল লৈ লওক। নেক্সট বন্ধু অকল বহুত ধুনীয়া হেল্থৰ কথৰ হোৱাইটত ব্লেক স্পট থকা গ্ৰেট ডেনৰ পাপি এভেইলেবল আছে এগেন মোৰ চেলৰ লগত গুৱাহাটীতে আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেলগুড কালাকত চাইছে বহুত বেছি ধুনীয়া, বহুত বেছি এক্টিভ আৰু বহুত বেছি হেল্ডি হয়। চ' কাৰোবাক যদি লগা থাকে কথা পাতি ডিটেইল লওক। ডেলিভাৰী অপশ্যন পাব 25,000 মানৰ ওচৰা ওচৰি প্ৰাইজত এভেইলেবল আছে আৰু লাগিলে কেচি পেপাৰ লগত আপুনি এপ্লাই কৰিব পাৰে। মানে কেচি পেপাৰ লাগিলে আপুনি পাই যাব, লোৱাৰ পিছত আপুনি এপ্লাই কৰিব লাগিব, লাগিলে কথা পাতি লওক। নেক্সট বন্ধ হ'ল বহুত দিনৰ পিছত এভেইলেবল হৈছে আমেৰিকান বুলি পাপি হেলগুড চাইছে বহুত বেছি ধুনীয়া। ডেৰমাহমান বয়সৰ হয়, কেচি পেপাৰৰ লগত আছে, পঞ্জাৱ ব্ৰিড হয় আৰু বহুত বেছি ধুনীয়া হেলগুডত মৰম লাগে, হেল্ডি হেভি বনোৱা হয়। চ' কাৰোবাৰ যদি লগা থাকে কথা পাতক। 20,000ৰ ওচৰা ওচৰি প্ৰাইজত এভেইলেবল হ'ব, যিটো বহুত বেছি ৰিজনেবল প্ৰাইজ হয়। চ' বন্ধুসকল লাগিলে কথা পাতি আৰু বাকী ডিটেইল চেলৰ পৰা অতি সুন্দৰকৈ এইকেইটা বিষয়ে লৈ লওক।